মহানগৰীত আনেক চাঞ্চল্যকৰ চেঞ্চুৰী ঘটনা সংঘটিত হৈছে গুৱাহাটী হেঙেৰাবাৰীত এই ঘটনা সংঘটিত হৈছে এগৰাকী মহিলা যিগৰাকী ভুক্তভোগী মহিলাই মহিলাগৰাকী মোৰ লগত আছে বাইদেউ কেনেকৈ কালি ৰাতিপুৱাৰ ভাগত হৈছিল ঘটনাটো কেতিয়া ক'ত গৈছিলে মই মৰ্ণিং ৱাক কৰিবলৈ গৈছিলোঁ মৰ্ণিং ৱাক কৰিবলৈ গৈ তাইৰ মানুহ দুজন গেটত দেখিছোঁতো এজন আছে দেই বাইক লৈ সেইটোৱে আছে মই সুধিলোঁ ক'ত আছে বোলে ওপৰত যাব বোলে এজন মানুহক লগ কৰিবলৈ এনেকৈ ক'লে তাৰপিছত আৰু মই গ'লোঁগৈ খোজকাঢ়ি গৈ সেই নামঘৰটো নেপাওঁতে সেইখিনিতে মানুহটো এটা বাইক লৈ গৈছে এটা খোজকাঢ়ি গৈছে খোজকাঢ়ি গৈ মোৰ ডিঙিতে এনেকৈ থাপ মাৰি চেইন কাঢ়ি লৈ গৈছে চেইনটো মানে এটোলাৰ ওপৰৰ আছিলে লকেটটো কিন্তু তাতে পৰি গ'লগৈ তাৰমানে ফিক্স নাছিলে লকেটো পৰি গ'ল পৰি যাওঁতে ময়ো দেখা নাই মই তাৰপৰা গুচি আহিলোঁ এই দুপৰীয়া সময়ত এই সৰু ল'ৰা এটাই পালে লকেটো পাই বোলে মানুহজনী গৈ আছিল তেখেতক ক'লে এইটো আপোনাৰ ল'বলৈ মোৰে নামঘৰত গৈ আছিলে তাৰপিছত ল'ৰাটোৱে দি দিলে মানুহজনীক তাৰপিছত আৰু সি আহি মাকক ক'লে তেতিয়া মাকে কৈছে এয়া বোলে মুদৈ আণ্টি তেখেতে হয় ৰাতিপুৱা এনেকুৱা ঘটনা হৈছিলে তই সি কাক দিলে লকেটো এনেকৈ ক'লে তাৰপিছত দেখুৱাই দিব পাৰিমনে ল'ৰাটোক ক'লে মই দেখুৱাই দিব পাৰিম তাৰপিছত আৰু ল'ৰাটোৱে হেৰি কৰিলে দেখুৱাই দিলে মানুহজনীয়ে কৈছে এইটো মোৰ লকেট এনে কৈছে তাৰপিছত আৰু সেইটো নহয় মুদৈনীৰ লগত আপুনি লকেটটো দি দিয়ক বোলে বোলে মই পেলাই দিলোঁ বোলে এনেকৈ ক'লে মানুহজনীয়ে এইটো চুবাৰ মানুহজনী তাৰপিছত পেলাই দিছোঁ বুলি কৈছে আৰু কৈছে আপুনি সোণৰ লকেটটো পেলাই দিছেনে এইটো মুদৈনী লকেট এনে ক'লে তাৰপিছত কিবা কিবি মানুহজনীয়ে ক'লে ওচৰৰ মানুহজনী তাৰপিছত আৰু মানুহজনী আহি মোক দি গৈছে লকেটটো দিছপু থানাত কেছ দিছে আপোনালোকে অঁ দিছোঁ পুলিচে আমাৰ মানুহ যাব সিহঁতৰ কালি আহি গৈছে তিনিজন মানুহ অঁ আহি গৈছে গোটেই ভিজুৱেলখিনি চাইছে চি চি টিভিত যিখিনি ধৰক ওলাইছে ল'ৰা দুজনী টিভিটো তাৰমানে টিভিটো আমাৰতো হেৰি বন্ধ হৈ আছিলে আমাৰতোতো উঠা নাই এই যোনখিনিত মোৰ ঘটনাটো হৈছিল তেখেতলোকৰ চি চি টিভি কেমেৰা আছিলে হেৰি তাৰপিছত তাত মানে তেখেতৰ ছোৱালীজনী নাছিলে কাৰণে মাকে মানে লগাব নেজানে তাৰপিছত আৰু ফুটেজটো দিবলৈ কৈছিলে পুলিচক তেখেতৰ চিনাকিও আছিলে মানুহ ঘৰৰ তাৰপিছত আৰু এই ছোৱালীজনীক কৈ মানে কৈছিলে দিবলৈ এতিয়া দিলে নে নাই নাজানো আৰু বাইকত আহিছিল পালচাৰ বাইক নেকি এনেই বাইকখন মোৰ নম্বৰো চোৱা নাই এনেই বাইক এখন দেখি হয় হয়নে আপোনালোকৰ এতিয়া ধৰক প্ৰায় এনেকুৱা ধৰণৰ ঘটনা হৈ আছে গুৱাহাটী মহানগৰীত আছেতো এনেকুৱা ভয় হৈছেতো এতিয়া থাকিবলৈ আৰু ইমান সাহ ৰাতিপুৱাই সি মানুহ লগ কৰিম বুলি আহিছে ইপিনে মতা মানুহ নাই ওপৰত মিছাকৈ মানে হেৰি কৰিছে কি কি ভাষাত কথা পাতিব অসমীয়া নে হিন্দীত এইটোৱে অসমীয়াতে কৈছে সম্ভৱ মানে হেৰি মোৰ ডাউট হৈছে অলপ মুছলিমেই হ'ব নেকি ল'ৰাটোৱে যিটোৱে নিছে মানে সি অলপ ওখকৈ বগা আৰু যিটো আছে বাইকখন লৈ সি চাপৰ কালিৰ পৰা আজি মৰ্ণিং ৱাক কৰিব গুচি নাই নাই অঁ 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 অকণমান অঁ ভিডিঅ'টোতহে মই অকণমান খেদি যাতে সিহঁত একে স্পীডত মানে চলাই লৈ গুচি গ'ল হয় নিশ্চয়কৈ আচলতে এনেধৰণৰ ঘটনা এইটোৱেই প্ৰথম ঘটনা নহয় ইয়াৰ পূৰ্বে হেঙেৰাবাৰীত এনেধৰণৰ ঘটনা সংঘটিত হৈছে চিলনী চুৰ যি চে চেইন টানি লৈ যায় আচলতে সেই চেইন চুৰৰ যি উপদ্ৰৱ আচলতে সেই উপদ্ৰৱত এইসকল মহিলা আচলতে ৰাজপথলৈ ওলাবলৈ প্ৰাতঃভ্ৰমণ কৰিবলৈ ভয় হৈছে এতিয়া এই মুহূৰ্তত যোৱাকালি দিনৰ পুৱাৰ ভাগত এই ঘটনা সংঘটিত হৈছিল আৰু তাৰপিছত আজি তেওঁ প্ৰাতঃভ্ৰমণলৈ যোৱাই যোৱা নাই এই মুহূৰ্তত আৰু যিটো চেইন এই মুহূৰ্তত টানি লৈ গৈছে যি চি চি টিভিত বন্দী হৈছে সমগ্ৰ দৃশ্য আৰু তাৰপিছত কিন্তু আৰক্ষী প্ৰশাসনে যিধৰণে ব্যৱস্থা ল'ব লাগিছিল সেই ব্যৱস্থা লোৱা পৰিলক্ষিত হোৱা নাই